নমস্কাৰ আপোনালোক সকলোলৈকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ যিহেতু আজি কিছুদিন আগতে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ ৰিজাল্ট দিলে সেইবাবে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীক উদ্দেশ্য কৰি মই এক মটিভেশ্যনেল ভিডিঅ' আগবঢ়াবলৈ লৈছোঁ আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টি আঁকোৱালি ল'ব আজিৰ টপিকটো হৈছে হোৱাই শ্বুড ইউ ষ্টাডি ফিজিক্স তোমালোকে ফিজিক্স কিয় পঢ়িব লাগে প্ৰথমতে মই এক ক্লেৰিফিকেশ্যন বা স্পষ্টীকৰণ দি লৈছোঁ যে মই কোনো ছাবজেক্টক সেৱ জ্ঞান কৰিব বিচৰা নাই প্ৰত্যেকটো ছাবজেক্টৰে এক সুকীয়া বৈশিষ্ট্য আছে আৰু ইয়াক কোনেও দিনাই বা অস্বীকাৰ কৰিব নোৱাৰে কিন্তু মই যিহেতু এই ফিজিক্স ছাবজেক্টটোৰ লগত বহু বছৰে জড়িত হৈ আছোঁ সেইবাবে এই ছাবজেক্টটোৰ সপক্ষে দুৱাহাৰ ক'বলৈ লৈছোঁ ছ' প্ৰথম কাৰণটো হৈছে ফিজিক্স ইজ দি মষ্ট ৰিয়েলিষ্টিক ছাবজেক্ট কাৰণ ইলেক্ট্ৰিচিটি কাৰ ইঞ্জিন হিট ইঞ্জিন ইলেক্ট্ৰিক মটৰ ফেন মোবাইল কমিউনিকেশ্যন চেটেলাইট কমিউনিকেশ্যন হস্পিটেলত থকা এক্স ৰে মেচিন এম আৰ এ মেচিন ইত্যাদি সকলো ইকুইপমেণ্টছ ফিজিক্সৰ ল বা প্ৰিঞ্চিপল ব্যৱহাৰ কৰি বনোৱা হৈছে গতিকে আমি ক'ব পাৰোঁ যে ফিজিক্সৰ অবিহনে আমি কেতিয়াও এই আধুনিক পৃথিৱীখন কল্পনা কৰিব নোৱাৰোঁ সেইবাবে মই ভাবোঁ তোমালোকেও ফিজিক্স পঢ়িব লাগে আৰু নিজকে প্ৰাউড বা গৌৰৱ অনুভৱ কৰাব লাগে ছেকেণ্ড পইণ্টটো হৈছে অন্য ষ্টুডেণ্টছৰ তুলনাত ফিজিক্স ষ্টুডেণ্টছৰ এনালাইটিকেল স্কিল ক্ৰিটিকেল থিংকিং ডিচিশ্যন মেকিং কেপেবিলিটি বহুত ষ্ট্ৰং হয় সেইবাবে তোমালোকে দেখিবা ডি আৰ ডি অ'ৰ মিছাইল প্ৰগ্ৰেম ইছৰোৰ চন্দ্ৰয়ান মিছন আদিত্য এল ৱান মিছনৰ দৰে বিভিন্ন কমপ্লেক্স মিছন বা প্ৰগ্ৰেমত সদায় ফিজিচিষ্ট ৰাখে এই ফিজিক্স ষ্টুডেণ্টছৰ এনালাইটিকেল স্কিল ক্ৰিটিকেল থিংকিং ডিচিশ্যন মেকিং কেপেবিলিটি ষ্ট্ৰং হোৱাৰ মূল কাৰণটো হৈছে নিউমেৰিকেল প্ৰব্লেমছ আমি এই ফিজিক্সত এটা ছেইম প্ৰব্লেম বেলেগ বেলেগ ধৰণে এপ্ৰ'চ কৰি ছ'লভ বা সমাধান কৰিবলগীয়া হয় যিয়ে আমাৰ ব্ৰেইনটোত প্ৰেছাৰ দিয়ে আৰু আমাক ভাবিবলৈ বাধ্য কৰে গতিকে তোমালোকেও যদি তোমালোকৰ এনালাইটিকেল স্কিল ক্ৰিটিকেল থিংকিং আৰু ডিচিশ্যন মেকিং কেপেবিলিটি ষ্ট্ৰং কৰিব বিচাৰা তেতিয়া ফিজিক্স পঢ়িব পাৰা তৃতীয়তে তোমালোকে যদি আমাৰ দেশৰ তৈল কোম্পেনী আই অ' চি এল বা অ' এন জি চিৰ হায়াৰ লেভেল প'ষ্টত চাকৰি কৰিব বিচাৰা তেতিয়াহ'লে ফিজিক্স স্পেচিয়েলি জিঅ' ফিজিক্সত এম টেক কৰিব পাৰা এই কোম্পেনীসকলে জিঅ' ফিজিক্স পঢ়া ছাত্ৰ ছাত্ৰীসকলক ৰিক্ৰুইটমেণ্ট কৰে যিয়ে বিভিন্ন ছাৰ্ভে কৰি মাটিৰ তলত একজেক্টলি ক'ত তেলৰ পোং আছে নিৰ্ধাৰণ কৰি দিব পাৰে জিঅ' ফিজিচিষ্টসকল এই কাৰ্যত জড়িত নোহোৱা হ'লে এই কোম্পানীবোৰৰ কোটি কোটি টকা লোকচান হ'লহেঁতেন যধে মধে খনন কাৰ্য কৰাৰ ফলত চতুৰ্থ পইণ্টটো হৈছে তোমালোকে যদি আমাৰ দেশৰ ডিফেন্স বা প্ৰতিৰক্ষা বিভাগত অৰিহণা যোগাব বিচাৰা তেতিয়াও ফিজিক্স পঢ়িব পাৰা এটা মই সৰু উদাহৰণ দিছোঁ তোমালোকে নিশ্চয় ইজৰাইল হামাছ যুদ্ধৰ বিষয়ে জানা দুহেজাৰ তেইছ চনৰ সাত অক্টোবৰৰ দিনাখন হামাছে ইজৰাইলৰ ওপৰত প্ৰায় বিছ মিনিটৰ ভিতৰত তিনি হাজাৰ ৰকেট মাৰি পঠিয়ায় এইফালৰ পৰা চাবলৈ গ'লে ইজৰাইল শেষ হৈ যাব লাগিছিলে কিন্তু ইজৰাইলে নিজৰ দেশখনক প্ৰটেক্ট কৰিছিলে আইৰণ ডোম নামৰ এয়াৰ ডিফেন্স ছিষ্টেমৰ সহায়ত গতিকে তোমালোকেও যদি ভৱিষ্যতে আমাৰ দেশত উন্নত মানদণ্ডৰ যুদ্ধ সঁজুলি ডিজাইন কৰিব বিচাৰা তেতিয়াও ফিজিক্স পঢ়িব পাৰা এইটোৱেই হ'ল আজিৰ মটিভেশ্যনেল ভিডিঅ'টি কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব